আজি দিনটো মোৰ কাৰণে বহুত স্পেচিয়েল হয় কিয়নো মই আজি আনিব যাওঁ এখন স্কুটি আপোনালোকে যিহেতু জানেই যে হাই ছেকেণ্ডেৰীত পাছ কৰা ছাত্ৰ ছাত্ৰীসকলক মামাৰ ফালৰ পৰা এখন স্কুটি দিয়া হয় চ' সেইকাৰণে মই আজি বহুত এক্সাইটেড হৈ আছোঁ মই গৈছোঁ মোৰ লগৰ অয়নৰ লগত যাওঁতে মই তাৰ লগতে গৈছোঁ আৰু আহোঁতে মই মোৰ স্কুটিখন চলাই লৈ আহিম এয়া আমি পাই গ'লো আহি পাই কেইখনমানে ডকুমেণ্টছ জমা ল'লে এণ্ড গৈ দেখিলোঁ যে গোটেইখনচোন নীলা স্কুটি এণ্ড ফাইনেলি মই মোৰ স্কুটিখন দেখিলোঁগৈ দেখি পেলাই মোৰ ফূৰ্তি তৎ নাই দেন ইয়াৰ নাম্বাৰ প্লেট আৰু বাকী বস্তুবোৰ লগাই আমি ফাইনেলি আজৰি হ'লোঁ আইতাই নিজৰ মৰম আৰু আশীৰ্বাদেৰে ৰূপচাকি দি স্কুটিখন আদৰিলে চ' আজিলৈ ইমানেই বাই বাই।